গোলাঘাটৰ ৰাজপথত লোকে লোকাৰণ্য। গোলাঘাটত প্ৰথম পৰ্যায়ৰ পঞ্চায়ত নিৰ্বাচনৰ মনোনয়নৰ আজি অন্তিম দিনা গোলাঘাটৰ ৰাজপথত দেখা গ'ল লোকে লোকাৰণ্য পৰিৱেশ। কি বিজেপি, কি কংগ্ৰেছ, কি অগপ, ঢোলে ডগৰে আহিল প্ৰতিটো ৰাজনৈতিক দল, পঞ্চায়তৰ প্ৰাৰ্থীসমূহ লগত লৈ সকলোৱে শক্তি প্ৰদৰ্শন কৰা দেখা পোৱা গ'ল। বৃহস্পতিবাৰে গোলাঘাটৰ উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত নাচি বাগি সকলো হৈছে একেষাৰ। মোৰ নাম শিৱ প্ৰিয়ৰাম শইকীয়া। কোনটো পঞ্চায়তৰ পৰা উঠিছে? খুমটাই ZPC 2 নং হাবিছো। হয়, খুমটাইত এতিয়া বৰ্তমান BJP শাসন চলি আছে। আপুনি এবাৰ আকৌ কাৰ হ'ব বুলি ভাবে? এবাৰ 100 মানে আপোনালোক জিকা কিমান শতাংশ নিশ্চিত? 100% নিশ্চিত। হয়, যিহেতু বৰ্তমান চৰকাৰে আৰু বিশেষকৈ খুমটাই সমষ্টিৰ বিধায়কজনে আলিয়ে গলিয়ে কোনো কাম বাকী থোৱা নাই, আপোনালোকে গম পাইছে, দেখিছে, সেই ৰাস্তাই ৰাস্তাই গৈছে, সকলো উন্নয়ন সাংঘাতি হৈছে। মই এজন ৰিটায়াৰ্ড টিচাৰ, মই এই 2012 চনত ৰিটায়াৰ হৈছোঁ। মই মোৰে ছাত্ৰ মৃণাল কুমাৰ শইকীয়া, গতিকে মোৰ ছাত্ৰ হিচাপে মোক অকণমান দূৰকে এইবাৰ। আপোনালোকৰ মেইন ইছ্যুটো কি হ'ব এইবাৰ? আমাৰ গাঁও উন্নয়ন। আপোনালোকৰ মানে পঞ্চায়তবিলাকত আটাইতকৈ দৰিদ্ৰ জনসাধাৰণসকল থাকে, সেইসকলৰ বিভিন্ন সমস্যা আছে। চৰকাৰী যিবিলাক আঁচনি, যি চৰকাৰী নহওক, ওপৰৰ পৰা যিবিলাক আঁচনি দিছে, সেই আঁচনিবিলাক সঠিকভাৱে পাবলগীয়া জনসাধাৰণে নাই পোৱা। মোৰ প্ৰধান লক্ষ্য সেই জনসাধাৰণক সেইখিনি নাগৰিকত্ব সংশোধনী বিধেয়ক আপোনালোকে, এইটো সম্পৰ্কত মোৰ কমেণ্ট নাই, যিহেতু আমি পঞ্চায়ত লেভেলৰ, আমি গ্ৰাছৰুটৰ মানুহ, সেইটো সম্পৰ্কত মই একো। আপুনি গৃহীত হোৱাটো বিচাৰে নে বাতিল হোৱাটো বিচাৰে? মইতো সেইটো সম্পৰ্কত একো মন নিদিওঁ আৰু বাতিল। উল্লেখযোগ্য যে গোলাঘাট জিলাৰ 17টা জিলা পৰিষদৰ 102খন গাঁও পঞ্চায়ত আৰু 48 পঞ্চায়ত আৰু 1020টা ৱাৰ্ড সদস্যই গোলাঘাটত 12গৰাকী নিৰ্বাচনী বিষয়া আৰু খামানতালভাৱে বোকাখাট আৰু ধনশিৰি মহকুমাতো প্ৰতিটো ৰাজনৈতিক দলৰ প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰে। শাসকীয় দলৰ বিধায়ক আছে আপোনালোকৰ সমষ্টিত খুমটাইত, আৰু কেনেধৰণে আপুনি প্ৰত্যাহ্বান জনাই আপুনি কৰিব পাৰিব? আমি আগবাঢ়িম বুলি ভাবিছোঁ, সকলোখিনি মিলি আগবাঢ়ি যাওঁ, কি হয় দেখা যাব লাগিব। শাসকীয় দলৰ বিধায়কৰ কোনো ইয়াত প্ৰভাৱ নপৰিব লাগিব, কৰাটো স্বাভাৱিক, কাৰণ তেওঁলোক শাসক। তথাপিতো আমি আগবাঢ়ি যাম বুলি আশা কৰিছোঁ। Bureau Report, News 30 Home.